স্বীকৃতি লৈছো এই দুজন ব্যক্তিৰ পৰিচয় এখেত ডক্টৰ মনোৰঞ্জন দাস ভৱানীপুৰ সমষ্টিৰ অগপৰ প্ৰাক্তন বিধায়ক লগতে এখেত হৈছে চন্দ্ৰকান্ত তালুকদাৰ দুয়োগৰাকী আছিল ভৱানীপুৰ হস্তিনাপুৰ বিজ্ঞী মহাবিদ্যালয়ৰ ভাৰপ্ৰাপ্ত অধ্যক্ষৰ দায়িত্বত পিছে প্ৰাক্তন এই দুগৰাকী ভাৰপ্ৰাপ্ত অধ্যক্ষৰ বিৰুদ্ধে এতিয়া ধন আত্মসাত অবৈধ নিযুক্তি আৰু বিভিন্ন অনিয়ম অনীতিৰ অভিযোগ তুলি জামিনবিহীন গোচৰ ৰুজু কৰিছে মহাবিদ্যালয়ৰে প্ৰাক্তন ছাত্ৰই শুনক কিদৰে এই দুজনে নিজৰ দায়িত্বকালত এইখন মহাবিদ্যালয়ত সংঘটিত কৰিছিল ব্যাপক অনিয়ম প্ৰাক্তন অধ্যক্ষ ভাৰপ্ৰাপ্ত অধ্যক্ষ চন্দ্ৰকান্ত তালুকদাৰ আৰু প্ৰাক্তন ভাৰপ্ৰাপ্ত অধ্যক্ষ ডক্টৰ মনোৰঞ্জন দাস তেওঁ ভগৱানৰ প্ৰাক্তন বিধায়ক ভৱানীপুৰ বিধানসভা সমষ্টিৰ ইতিমধ্যে বজালি আদালতত এটা গোচৰ চলি আছে সেই সময়ৰ চন্দ্ৰকান্ত তালুকদাৰ মনোৰঞ্জন দাস তেওঁলোকৰ দিনত অবৈধভাৱে যথেষ্টভাৱে নিযুক্তি হৈছে উৰুমি তালুকদাৰ প্ৰণীতা কলিতা মৃণাল দত্ত বিপুল তালুকদাৰ উল্লেখ্য যে 2007 চনৰ পৰা 2013 চনলৈকে চলা এই বিত্তীয় কেলেংকাৰীৰ তথ্য চৰকাৰী অডিট ইনস্পেকশ্যন ৰিপৰ্টতো ফাদিল হৈছিল কিন্তু ইমানৰ পিছতো আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাত ক্ৰমাৎ যেন ৰহস্যঘন হৈ পৰিছে সমগ্ৰ ঘটনা 6 অক্টোবৰ 2015ত যি চৰকাৰী অডিট ইনস্পেকশ্যন ৰিপৰ্ট মতে মহাবিদ্যালয়খনত হুলিৰ ঘদিন ধৰি অৰ্থাৎ 2007 বৰ্ষৰ পৰা 2013 বৰ্ষলৈকে ভয়াবহ বিত্তীয় কেলেংকাৰী তাত স্পষ্টভাৱে উল্লেখ আছে এইধৰণে যদি এনে বৃহৎ কেলেংকাৰী অভিযুক্তসকল ঘূৰি ফুৰিব পাৰে তেতিয়া ন্যায় ব্যৱস্থাৰ ওপৰত সাধাৰণ ৰাইজৰ যিটো আস্থা বা পুলিচৰ ওপৰত আস্থাটো হেৰুৱাই যাব ইফালে জামিনবিহীন গোচৰৰ আগতীয়া জামিন বিচাৰি বজালিৰ অতিৰিক্ত ছেছন ন্যায়াধীশৰ আদালতত দুই অভিযুক্তই আবেদন কৰি উপ থেকে চাখালে পিছে ইমানৰ পিছতো শিক্ষানুষ্ঠানৰ দৰে এটি মহান অনুষ্ঠানৰ ভাৰপ্ৰাপ্ত অধ্যক্ষৰ দায়িত্বত থাকি বিত্তীয় কেলেংকাৰীত জড়িত হৈ পৰা ডক্টৰ মনোৰঞ্জন দাস আৰু চন্দ্ৰকান্ত তালুকদাৰৰ বিৰুদ্ধে কিবা ব্যৱস্থা ল'বনে শিক্ষা বিভাগে এতিয়া সেই প্ৰশ্নৰ উত্তৰ লাগে সৰু পেটাবাসীক চালবাৰীৰ পৰা শিৱেন ডেকা নিউজ লাইভ